Hello guys, welcome to my channel Creative Ideas. এতিয়া মই আপোনাক দেখাম এটা সৰু এটা ষ্টেণ্ড আপুনি ঘৰত যিকোনো বস্তু থ'ব পাৰিব, লাইটৰ বাল্বৰ পৰা বনাব পাৰি। এইটোপা মই আপোনাক দেখাম। এতিয়া মই এনেকুৱা এটা উলিয়াই ল'লোঁ, এনেকুৱা এইটো। এতিয়া মই আপোনাক দেখাম ষ্টেণ্ডটো কেনেকৈ বনায়। প্ৰথমতে আমি ল'ব লাগিব এখন চিচা বা কিবা প্লেট এখন হ'লেও হ'ব। এনেকুৱা এইখনত আমি প্ৰথমতে লগাব লাগিব অকণমান বোথ চাইড টেপ ল'ব লাগিব। বোথ চাইড টেপটো আমি এনেকৈ লগাব লাগে। অকণ ভালকৈ লগাব, নহ'লে এৰাই যোৱাৰ চান্স থাকে। এইটো অকণমান ছাইডত দিছোঁ কাৰণ বস্তুটো দেখিবলৈ অকণমান শুৱনি হ'ব। আমি ইয়াতো দিব পাৰোঁ। ইয়াত দিলে মানে কি হ'ব, বস্তুটো এনেকৈ থাকিব, আৰু যদি বেকাকৈ দিওঁ অকণমান দেখিবলৈ বস্তুটো শুৱনি হ'ব। এতিয়া আমি বোথ চাইড টেপৰ আমি এইটো এৰুৱাই দিম। তাৰপিছত এই টুকুৰাটোত জাষ্ট আমি এইটো এনেকৈ লগাই দিম। অকণ ভালকৈ লগাব যাতে বস্তুটো এৰাই নাযায়। এইটো হৈ গ'ল। এইটো সাধাৰণতে মোৰ এখন মোবাইলৰ দোকান। মই এতিয়া এইটো স্ক্ৰু থ'বৰ কাৰণে লৈছোঁ। মোবাইলৰ যিবিলাক আমাৰ স্ক্ৰু থাকে, আমাৰ এইবিলাক মানে য'ত ত'ত পৰি থাকে, ইফালে সিফালে পৰি থাকে। এতিয়া মই এইটো ইয়াত স্ক্ৰু থ'বৰ কাৰণে বনাই লৈছোঁ। এইটো চাব, আমাৰ মোবাইলৰ যিবিলাক স্ক্ৰু আহে, মই এতিয়া স্ক্ৰু থ'বৰ কাৰণে এইটো বনাইছোঁ। এইটো বস্তু এইখন সাধাৰণতে আমাৰ মোবাইলৰ ডিছপ্লে হয়, কিপেড মোবাইলৰ। আৰু আপোনালোকে ঘৰত যিকোনো ডাঠ কাগজ বা এনেকুৱা গ্লাছৰ টুকুৰা হ'লেও ল'ব পাৰে, বা প্লাইবৰ্ডৰ টুকুৰা ল'ব পাৰে। তাৰ ওপৰত আপুনি এইটো এনেকৈ পেষ্টিং কৰি পেলাই, এতিয়া মই স্ক্ৰু থৈছোঁ, এইবিলাক স্ক্ৰু। আৰু আপুনি ঘৰত যিকোনো বস্তু থ'ব পাৰে ডেক'ৰেশ্যনৰ কাৰণে, দেখিবলৈ বহুত ভাল হয়। আজিলৈ ভিডিঅ'টো ইমানেই, আৰু নেক্সট ভিডিঅ'টোত আৰু বেলেগ দেখাবলৈ আমি ট্ৰাই কৰিম। থেংক ইউ।